বন্ধুবান্ধী সকল ইতিমধ্যে আপোনালোকে গম পাইছেই যে ৰাষ্ট্ৰীয় পৰ্যায়ৰ টিভি চেনেলত অসমৰ নাম উজ্জ্বলোৱা সুৰভি দাসৰ বৰ্তমান ৰিলেচনশ্বিপটোৰ কথা হয়। বন্ধুবান্ধী সকল উদীয়মান কণ্ঠশিল্পী সৌৰভ হাজৰিকাৰ হৈতে সুৰভি দাসৰ প্ৰেমৰ সম্পৰ্ক গঢ়ি উঠিছে আৰু তেওঁলোক দুয়োৱে বিবাহপাশত আবদ্ধ হোৱাৰো সিদ্ধান্ত লৈছে। কিন্তু দুয়ো এতিয়া কৰ্মত ব্যস্ত, যেতিয়া বিয়া ঠিক হ'ব তেতিয়া নিশ্চয় আপোনালোকক জনাম। এতিয়া তেওঁলোকৰ কিছু ভাল লগা ভিডিঅ' আমি আহকচোন আজিৰ এই ভিডিঅ'টোত উপভোগ কৰোঁ। ভাল পালে শ্বেয়াৰ কৰিব। বস মহব্বতে আপছে, বস মহব্বতে আপছে, ক্যোঁ হ্যায় ক্যা হ্যায় ক্যাসে হ্যায়, ক্যোঁ হ্যায় ক্যা হ্যায় ক্যাসে, ইয়ে নাহি জানতে, ইয়ে নাহি জানতে, বস ইয়ে জান লো, বস ইয়ে জান লো, হাসি কাশিয়া হি সুসুমানা, না খালে তুমি সাবানা, তোক ভালে পাওঁ তই জানই, জানি বুজি লাগি আছ, লাগি আছ যিমানেই মৰম কৰিম সিমানেই তোক। হাই করি